গুৱাহাটীত যিকেইটা মাৰ্ডাৰ হৈছে তাৰে গোটেইকেইটা আমি বিচাৰি উলিয়াইছোঁ। কিন্তু গুৱাহাটীত আপোনালোকে জানে যে এক্সিডেণ্টো হয়, আন ধৰণৰ মৃত্যুৱে হয়। গতিকে মৃতদেহ ওলালে পোনচাতে মাৰ্ডাৰ বুলি ধৰিব নালাগে। পুলিচক 48 ঘণ্টা বা 24 ঘণ্টা সময় দিলে পুলিচে কনফাৰ্ম কৰিব পাৰিব। গুৱাহাটীত যিকেইটা মাৰ্ডাৰ হৈছে তাৰে গোটেইকেইটা আমি বিচাৰি উলিয়াইছোঁ। কিন্তু গুৱাহাটীত আপোনালোকে জানে যে এক্সিডেণ্টো হয়, আন ধৰণৰ মৃত্যুৱে হয়। গতিকে মৃতদেহ ওলালে পোনচাতে মাৰ্ডাৰ বুলি ধৰিব নালাগে। পুলিচক 48 ঘণ্টা বা 24 ঘণ্টা সময় দিলে পুলিচে কনফাৰ্ম কৰিব পাৰিব। গুৱাহাটীত যিকেইটা মাৰ্ডাৰ হৈছে তাৰে গোটেইকেইটা আমি বিচাৰি উলিয়াইছোঁ। কিন্তু গুৱাহাটীত আপোনালোকে জানে যে এক্সিডেণ্টো হয়, আন ধৰণৰ মৃত্যুৱে হয়। গতিকে মৃতদেহ ওলালে পোনচাতে মাৰ্ডাৰ বুলি ধৰিব নালাগে। পুলিচক 48 ঘণ্টা বা 24 ঘণ্টা সময় দিলে পুলিচে কনফাৰ্ম কৰিব পাৰিব।